বিদিশা আপোনালোকে চাই আছে মোৰ অসমীয়া ইউটিউব চেনেল বিদিশাছ লাইফ এণ্ড ব্লগ। চ' হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? ভালনে সকলোৰে? আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল। যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোকে হয়তো জানিব মই মোৰ ভিডিঅ'ত এনেদৰে কওঁ, আৰু এনেদৰে কৈয়ে মই মোৰ ইউটিউবৰ জাৰ্ণিটো আৰম্ভণি কৰিছিলোঁ। মোৰ ভিডিঅ'ৰ এনেদৰে ইণ্ট্ৰ লগাই মই ভিডিঅ'টো সদায় আৰম্ভণি কৰোঁ। এটা ছাবস্ক্ৰাইবাৰৰ পৰা 1000 ছাবস্ক্ৰাইবাৰ মোৰ কাৰণে ইমান ইজি নহয়। মেইন কথাটো হ'ল, যোৱাকালি ৰাতি মোৰ 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গ'ল, আৰু আপোনালোকক মই মোৰ ফালৰ পৰা বহুত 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 বেছি ধন্যবাদ জনাইছোঁ। আপোনালোকে মৰম নিদিয়াহেঁতেন হয়তো এইটো কেতিয়াও সম্ভৱ নহ'লহেঁতেন। মই এজনী খুব সাধাৰণ ছোৱালী হয় আৰু সাধাৰণভাৱে মই ভিডিঅ' বনাই যাওঁ। মোৰ যি যি ভাল লাগে মই তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, ভিডিঅ' বনাওঁ, আপোনালোকক দেখাওঁ, সেইখিনিয়ে মই মোৰ ইউটিউব চেনেলটোত দেখাই থাকোঁ আপোনালোকক। যেনেকুৱা ডেইলি লাইফ চলি থাকে তাকেই মই আপোনালোকৰ লগত দেখাই থাকোঁ, আৰু আপোনালোকে মোক বহুত বেছি মৰম দিছে, তাৰ কাৰণে মই বহুত বহুত থেংক ইউ কৈছোঁ। আৰু মোৰ ধৈৰ্য নহ'ল মানে আপোনালোকক জনাবলৈ বহুত মন গ'ল, তাৰ কাৰণে এনেদৰে ভিডিঅ' বনাই দিলোঁ আপোনালোকক। বহুত বহুত যিমান কম পৰি যাব বহুত বেছি ধন্যবাদ জনালোঁ মোক ইমানখিনি মৰম দিয়াৰ বাবে। মই এবাৰ আপোনালোকক ধন্যবাদ জনাইছোঁ মনৰ পৰা, আৰু আগলৈও এনেদৰে মৰম দি যাব বুলি আশা কৰিছোঁ, আৰু এনেদৰে ভাল ভাল ভিডিঅ' মই আপোনালোকলৈ লৈ আহিম। চ' নেক্সট মই আপোনালোকক এটা 1K ছাবস্ক্রাইবার সেলিব্রেশনের ভিডিও নিশ্চয় দিম। চ আর একটা নতুন ভিডিও হইতে লগ পাওয়ার আজিলে। বাই বাই, টেক কেয়ার।